গৰিবা মই ইয়াত শুম বুলি ভাবিছো। কিয়? তোৰ তাত শুবলৈ ভয় লাগিছে নেকি? ভয় লগা নাই। তেনেহলে গায়ত্ৰী বাহত কাইলৈ আহিব যে মনটো কিবা এটা ভাল লাগি আছে, সেইকাৰণে তোৰ লগত কিবা কিবি আলোচনা কৰোঁ বুলি ভাবিছো। কি আলোচনা কৰিবি? এ কাইলৈ কি কি কৰিম সেইবিলাকে আৰু। কিন্তু মোৰ এতিয়া ইমান কথা পাতি থাকিবলৈ মন যোৱা নাই। তোৰ সদায় কথা পাতিবলৈ মনেই নাযায়। ঠিক আছে, হ'ব দে, আজি পাতিম। তই শুচোন, মই আহি আছোঁ। ইহঁত দুটা ৰুমৰ ভিতৰত এটাও নাই যে, ক'ত গ'ল জানো? মূৰত চাগে কিবা বুদ্ধি খেলালে। কি? এ তোমাৰ প্ৰশ্ন উত্তৰি থাকিব নোৱাৰো, চোৱা ক'ৰবাত বাহিৰতে আছে চাগে। হেৰি শুনকচোন, আপুনি কিবা বুদ্ধি খেলোৱা কথা ক'লে যে। মুখত আহিলে কৈ দিলোঁ আৰু, প্ৰশ্ন শুনি নাথাকিবা মোক। কি বুদ্ধি খেলোৱা কথা ক'লে বাৰু মানুহজনে? তাই আকৌ ঘৰৰ পৰা ওলাই যোৱাৰ কথা ভাবিছে নেকি? এই নহয় চাগে, ভাইটিও নাই নহয়, সিও চাগে তাইৰ লগতে আছে, ক'ত বা কি কৰিছে। মই এটা কথা ভাবিছোঁ হে। কি কথা? কালি যিহেতু বজাৰ সমাৰ একো কৰা নহ'লেই, গতিকে এটা কাম কৰিলে কেনে হয়? কি কাম? তুমি আৰু গায়ত্ৰীয়ে গৈ বজাৰখিনি কৰি আহা। সিহঁতকতো আৰু সুদা হাতেৰে পঠাব নোৱাৰি, আৰু বিশালৰ লগত পঠাব নালাগে, সি গ'লে বা আকৌ কি গণ্ডগোল হয়। গতিকে তুমি আৰু গায়ত্ৰীয়ে গৈ বজাৰখিনি কৰি আহা, বেছি দেৰি কৰিব নোৱাৰিবা কিন্তু, সময় একেবাৰেই নাই। ঠিক আছে, মই যাম বাৰু। এইবোৰ এতিয়া কি কৰিবি? সজাম আকৌ, অলপ পিছত চাবি কি ঘৰ কি হৈ যাব, গায়ত্ৰী বাৰ চকু একেবাৰে থৰ হৈ যাব। গৈছিলিও তহঁতি? ফুল আনিব গৈছিলো, ঘৰটো এনেকুৱাকৈ সজাম গায়ত্ৰী বাৰে দেখি চকু থৰ হৈ যাব। ইমানবোৰ কাম কৰি থাকোঁতে তহঁতৰ আকৌ ঘৰ সজোৱা চিন্তাটোহে বেছি হ'ল। হা খুৰী, চব ঠিক হৈ যাব, আপুনি একদম টেনচন নল'ব, মই কি কৰিবলৈ আছো। আচ্ছা ভাইটি, এতিয়া এইবিলাক যেনেকৈ আছে তেনেকৈ ৰাখ, মোৰ এটা বেলেগ কাম আছে, পিছত যি কৰিব লাগে মই কৰি আছো, ঠিক আছে? ভাইটি শুনছো, মোৰ এটা সময় নাই দে। বিশাল, অমা হেৰি নহয়, কাকলিক খবৰ দিলি নে? নাই দিয়া। কিয় দিয়া নাই? তহঁত দুয়োটা অকলে যাম বুলি ভাবিছ নেকি? আৰে ময়ো যাম তো। আইনা পাৱাৰ্ড বাই ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ক্ৰীম, ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट। सहयोग करिले ब्लैक टाइगर सीमेंट हिलाना पाओगे। ইন্ডিয়া হৈ পৰিল আইডিয়া 4G হুক, লুক লুক আইডিয়া 4G, ইন্ডিয়ার সমান বৃহৎ নেটওয়ার্ক। আৰু